ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইট এন্ড স্টিল। শিৱসাগৰৰ দৰিকাপাৰৰ চাৰিলেনযুক্ত পথত ভয়ংকৰ দুৰ্ঘটনা। এই দুৰ্ঘটনাত দুজন যুৱকৰ মৃত্যু হয়। এখন তীব্ৰবেগী চাৰিচকীয়া বাহনে মহতিয়াই লৈ যায় দুই যুৱকক। পথৰ কাষত বহি থাকোঁতেই মহতিয়াই লৈ যায় দুই যুৱকক। যুৱক দুজনক খুন্দা মাৰি ডিভাইডাৰত খুন্দা মাৰে তীব্ৰবেগী বাহনখনে। বাহনখনত থকা দুই যুৱকো গুৰুতৰভাৱে আহত হয়। চিকিৎসাধীন অৱস্থাত মৃত্যু হয় দুজন যুৱকৰ। পৰশমণি মেচ ৰাহুল চাংমাই ওৰফে মাইনা নামৰ যুৱক দুজনৰ মৃত্যু হয়। আহত দৰ্পণ বৰগোহাঁই আৰু বিশ্বজিৎ নাথ বৰ্তমান সংকট জনক অবস্থাত চিকিৎসাধীন হৈ আছে। মহানগৰীত পুনৰ কৃত্ৰিম বানৰ তাণ্ডৱ। মুখলধাৰ বৰষুণ অব্যাহত আছে আৰু যাৰ পৰিণতিত পুনৰ কৃত্ৰিম বান উফন্দি উঠিছে মহানগৰীৰ পথ উপপথত। মহানগৰীৰ বিভিন্ন প্ৰান্তত কৃত্ৰিম বানে জলাকোলা খুৱাইছে সৰ্বসাধাৰণক। নিশাৰ বৰষুণত পুনৰ ডুবিছে মহানগৰীৰ বহু অঞ্চল। চানমাৰী, যোৰহাট, ৰুক্মিণীগাঁও, হাতীগাঁও, শিলপুখুৰী, অনিলনগৰ, নবীনগৰ, ৰাজগড়, পাঞ্জাবাৰী, বেলতলা, কাহিলীপাৰাকে ধৰি বহু অঞ্চল কৃত্ৰিম বানত বুৰ গৈ আছে। ঠায়ে ঠায়ে ব্যস্ত ৰাজপথত একাঠো পৰ্যন্ত পানী। পুৱাই কৰ্মস্থলী তথা বিদ্যালয়লৈ ওলাই আহি হাহাকাৰ অৱস্থাৰ সন্মুখীন হৈছে মহানগৰবাসীয়ে। বিশেষকৈ বিদ্যালয়সমূহত পৰীক্ষা চলি থকাৰ বাবে শিক্ষাৰ্থী তথা অভিভাৱকসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়, যাৰ বাবে পুৱাৰে পৰা গৃহবন্দী হৈ পৰে মহানগৰীৰ একাংশ অঞ্চলৰ বাসিন্দা। ধাৰাবাহিকভাৱে কৃত্ৰিম বানে প্ৰহসনত পৰিণত কৰিছে মহানগৰীৰ বানমুক্ত গুৱাহাটীৰ অভিযান। ঠায়ে ঠায়ে ব্যস্ত ৰাজপথত একাঁঠু একঁকাল পৰ্যন্ত পানী জমা হোৱাত যাতায়াতত ভীষণ সমস্যাৰ সন্মুখীন হৈছে মহানগৰবাসী। দুগৰাকী সতীৰ্থ সাংবাদিকৰ সৈতে আমি সংযুক্ত হৈছোঁ। মহানগৰীৰ কৃত্ৰিম বান সন্দৰ্ভত আমি সবিশেষ খবৰ লাভ কৰিম। আমাৰ সৈতে আছে বিৰিঞ্চি কুমাৰ ডেকা আৰু হীৰকজ্যোতি মালাকাৰ। বিৰিঞ্চি, প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ, কোনটো স্থানত আছে, কি অৱস্থা আজি কৃত্ৰিম বানৰ? নিশ্চয় জয়ন্ত, যে আচলতে গুৱাহাটী মহানগৰ নহয় যেন গুৱাহাটী মহাসাগৰ এক পৰিৱেশ। আৰু মই বৰ্তমান উপস্থিত আছোঁ ৰুক্মিণীগাঁও অঞ্চলৰ। আৰু ৰুক্মিণীগাঁৱত এই মূল পথটোৰ অৱস্থা এই মুহূৰ্তত চাওক, যে এখন যেন মহাসাগৰত যে গাড়ী চলি আছে তেনেধৰণৰ এটা যে অনুমান কৰিব পৰা যায়। আৰু দেখা পোৱা গৈছে যে বহু লোক এই পথেৰে আহিছে, যদি যথেষ্ট যাতায়াতত তেওঁলোক সমস্যাৰ সন্মুখীন হৈছে। কোনোবাই যদি স্কুল কলেজলৈ ওলাই আহিছে, আন কোনোবা কাৰ্যালয়লৈ ওলাই আহিছে, কিন্তু সকলোৱে হাৰাশাস্তিৰ সন্মুখীন হৈছে। কিয়নো মূল যিটো ৰাজপথ, সেই ৰাজপথত একাঁঠু পৰ্যন্ত পানী। গাড়ী যোৱাতে হওক বা দুচকীয়া বাহনলৈ যোৱাতে হওক, সকলো এটা সমস্যাৰ সন্মুখীন হৈছে। এইদৰে চাওক কি ধৰণে এটা যানজঁটৰ সমস্যাত ভুগিছে, কিয়নো সকলো গাড়ী যিহেতু একেটা সমান নহয়, গতিকে পানীৰ ওপৰেদি যাওঁতে তেওঁলোক যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। যিসকল লোক আচলতে এই পথেৰে চাইকেল বা দুচকীয়া বাহন লৈ আহে, সেইসকলৰ কাৰণে সমস্যা হৈছে। যিহেতু এটা পৰীক্ষাৰ সময়, পৰীক্ষা চলি আছে, পৰীক্ষাৰ্থীসকলক লগত লৈ আনিব লগা হয়, সেইফালে কিন্তু অভিভাৱকসকল যথেষ্ট সমস্যাত পৰিছে। এইখিনি এটা কথা ক'ব লাগিব যে যিধৰণে আচলতে গুৱাহাটী মহানগৰীক বানমুক্ত কৰিবলৈ আচলতে যিধৰণৰ প্ৰকল্প হাতত লৈছিল, সেই সকলোখিনি আচলতে এই মুহূৰ্তত প্ৰহসনত পৰিণত হৈছে। দেখা পোৱা গৈছে অবিজ্ঞানসন্মত ড্ৰেইন ছিষ্টেম আৰু যিধৰণে খৰালিমহীয়া এইখিনি বান কৃত্ৰিম বানৰ পৰা মহানগৰবাসীক সকাহ দিবৰ বাবে যিধৰণে আচলতে ব্যৱস্থা ল'ব লাগে, সেই ব্যৱস্থা আচলতে নলয়, যাৰ ফলত বাৰিষা অহাৰ লগে লগে গুৱাহাটী মহানগৰবাসীয়ে কৃত্ৰিম বানৰ লগত প্ৰত্যেকবাৰে যুঁজিব লগা হয়। এয়া চাওক কেনেধৰণে দুচকীয়া বাহন লৈ এক বিপদসংকুলভাৱে আচলতে গৈছে বুলি ক'ব লাগিব। কিয়নো তেখেতসকলে ৰাজপথৰ কোনখিনি গাঁত আছে বা কি আছে সেইসমূহ আচলতে গম নাপায়। গতিকে এই ধৰণে এম্বুলেঞ্চ এই মুহূৰ্তত গুচি আছে, স্কুল কলেজলৈ অহা যিসকল লোক আছে সেইসকল লোক এই মুহূৰ্তত এনেদৰে কৃত্ৰিম বানৰ ফলত তেওঁলোক আবদ্ধ হৈ থাকিব লগা হৈছে। কিন্তু GMC বা স্মাৰ্ট চিটি প্ৰকল্পৰ যিসকল লোক আছে সেইসকল লোকক কিন্তু মহানগৰীৰ এই কৃত্ৰিম বানৰ পৰা ৰক্ষা পাবৰ বাবে মহানগৰ বাৰু যিখিনি আচলতে সুবিধা বা তাৎক্ষণিকভাৱে যিখিনি ব্যৱস্থা কৰিব লাগে সেইসমূহ কিন্তু লোৱা পৰিলক্ষিত হোৱা নাই। আৰু দেখা পোৱা গৈছে যে যিগৰাকী বিভাগীয় মন্ত্ৰী, তেওঁ প্ৰায়ে কয় যে আচলতে এই বছৰ আমি গুৱাহাটী মহানগৰী বানমুক্ত হ'ব, কোনো কাৰণত বানৰ
বানৰ কৃত্ৰিম বানৰ সমস্যা নহয়, কিন্তু প্ৰত্যেকবাৰে তেওঁ সেই কথা আচলতে অসাৰ প্ৰতিপন্ন হয়। প্ৰত্যেকবাৰ এনেধৰণে বানৰ কৃত্ৰিম বানৰ লগত যুঁজিব লগা হয় মহানগৰবাসীয়ে। এই মুহূৰ্তত যিহেতু এম্বুলেঞ্চ পৰ্যন্ত ফচি আছে, দাদা মই আপোনাৰ ওচৰলৈ এইডোখৰত প্ৰায় এনেধৰণৰ বানৰ সমস্যা হয়। সেইটো নকৰি কেনে খালি এনে ৰাস্তা কামখিনি কৰি নহ'ব, মেইন কথা পানীটো যাবা ওলাই যাবা বাহিনী নদীটো খান্দিব লাগিব। সেইটো নাখান্দিলে পানীটো কোনো সমাধান নহয়। তীব্ৰ সমস্যাত সমস্যা মানে বহুত সমস্যা। চাওক ৰাতিপুৱা এতিয়া সকলোৰে ল'ৰা ছোৱালী স্কুলত যাবলগীয়া, মানুহখিনি যে কামে কাজে যাবলগীয়া হয়, কিন্তু কোনোতে যাব পৰা নাই অৱস্থা। এনেকুৱা ধৰি লওক এতিয়া ৰাস্তাৰ কাম কৰিছে, কিন্তু ৰাস্তাৰ কাম কৰিলে কি হ'ব, এতিয়া ওপৰত মানে ডেৰ ফুট দুই ফুট পানী হৈ আছে, কেনেকৈ আহিব মানুহ? বিজ্ঞানসন্মতভাৱে কামবিলাক এতিয়া তেওঁলোকে এইটোতো আমি আগতে একবাৰ সেই আমাক মিটিং মাতিছিলোঁ, মিটিঙত আমি এইটো কৈছিলোঁ আগতে কমচে বাহিনী নদীটো পাঁচ ফুট খান্দিব লাগিব। আজি বিশ বছৰ এটি বাহিনী নদীটো খান্দাই নাই, গতিকে বাহিনী নদীটো একদম এটা ৰাস্তাৰ বৰাবৰ নিচিনা হৈ আছে। গতিকে ক'ত পাৰ এতিয়া পানী হ'লে ৰাস্তাৰ ওপৰত পানী হ'ল, মানে বাহিনী নদী হয়, পানীটো ওলাই যোৱাৰ কোনো ব্যৱস্থাই নাই, কোনো ব্যৱস্থাই নাই ওলাই যোৱাটো। তাৰমানে আজি যোৱা বছৰে অলপমান কিবা অলপ দলং চলং কেইখনমান ভাঙি থৈ দিলে, ভাঙি ভঙাই থাকিলে, কিন্তু নালাটো নাখান্দিলে, নদী নাখান্দিলে। পৰিকল্পনাটো পৰিকল্পনাটো এইটো চৰকাৰে কি ভাবিছে এইটো মই একো গম পোৱা নাই, কাৰণ এইটো যোৱা বছৰে নদীটো খান্দা কথা আছিলে, আজিলৈকে খান্দা নাই। যথেষ্টখিনি অভিযোগ আছে, কিন্তু কোনো কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ। হীৰকো আছে আমাৰ সৈতে। হীৰক, আপুনি কোন স্থানত আছে? আপোনাৰ জৰিয়তে আমি দেখুৱাব বিচাৰিম গুৱাহাটী মহানগৰীৰ এই তথাকথিত স্মাৰ্ট চিটিৰ দুৰৱস্থা। হয় যেনে চাওক, যদি এফালে পৰীক্ষা অনুষ্ঠিত হৈ আছে, কিন্তু পৰীক্ষা অনুষ্ঠিত চলি থকাৰ সময়তে আজি যিহেতু পুৱাৰ ভাগত যিসকল ছাত্ৰ ছাত্ৰী আছে, সেই ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ যোৱাৰ সময়ত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু অনিল নগৰ বা ৰাজগড় যি অঞ্চলৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে ৰিক্সাখনে মূল সাৰথি হিচাপে অভিভাৱকে লৈ গৈছে, আৰু ছাত্ৰ ছাত্ৰীক লৈ গৈ পৰীক্ষাত যিহেতু বহুৱা বা অৱতীৰ্ণ কৰোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত যিহেতু মই অনিলনগৰ পিছত যিহেতু ৰাজগড় যি সংযোগী পথ আছে, চানমাৰী ৰাজগড় সংযোগী যিটো পথ আছে, সেই পথত আছোঁ। আৰু পথত দেখিছে আপুনি এই মুহূৰ্তলৈকে দেখিছে আপুনি একঁকাল পানী বুলি ক'ব লাগিব। আৰু যিসকল যাত্ৰা চলাচল ইতিমধ্যেই যি অকল ৰিক্সাখনে মূল সাৰথি হিচাপে দেখিবলৈ পোৱা গৈছে, আৰু যিবোৰ বাহন আছে সেই বাহনসমূহ কিন্তু চাৰিচকীয়া বাহনৰ বাহিৰে দুচকীয়া বাহনত অহা যোৱা যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হোৱা দেখিবলৈ পোৱা গৈছে। এই দৃশ্য আচলতে বৰষুণ হ'লেই এই দৃশ্য পায়ে গুৱাহাটী মহানগৰী অনিল নগৰ, নবীন নগৰ বা ৰাজগড়, এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা যায়। ঠিক একেদৰে আজিও একেধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে যে আগন্তুক তিনিৰ পৰা চাৰিটা দিন ধৰি যিহেতু বৰষুণ হ'ব আৰু বৰষুণৰ মাত্ৰা বৃদ্ধি হ'ব বুলি কৈছে, আৰু তাৰ পৰিলক্ষিতত হয়তো এই বানৰ পৰিস্থিতি, কৃত্ৰিম বানৰ পৰিস্থিতি ভয়াৱহ হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে। আৰু এই মুহূৰ্তত দেখিছে যিসমূহ পথ আছে, যিটো ৰাজগড় চানমাৰী সংযোগী পথ, সেই পথত যিসকল আচলতে তিনিখনকৈ কলেজ আছে, সেই তিনিখনকৈ কলেজৰ যিসকল ছাত্ৰ ছাত্ৰী এই পথেদি যায়, সেই ছাত্ৰ ছাত্ৰীসকলৰ যোৱা যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে। আৰু যিবোৰ দুচকীয়া বাহন আছে, কিন্তু দুচকীয়া বাহনসমূহো কিন্তু দেখিছে আপুনি যি চকা আছে, চকাৰ ওপৰলৈকে পানী বুলি ক'ব লাগিব, অকণমান বিপদ সংকুল এক যাত্ৰা কৰিছে বুলি এই মুহূৰ্তত ক'ব লাগিব। এই মুহূৰ্তত দেখিছে এখন স্কুটি কেনেদৰে দেখি আধালৈকে স্কুটিখন ডুব যোৱা দেখিবলৈ পোৱা গৈছে। আৰু পুৱাৰ ভাগত একেধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছিল। পুৱাৰ ভাগত যিসমূহ স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী আছিলে বা যিসকল পৰীক্ষা আছে, বিভিন্ন বিদ্যালয়ত পৰীক্ষা চলি আছে, আৰু পৰীক্ষা চলি থকাৰ সময়তে বিদ্যালয়লৈ যোৱা যিসকল ছাত্ৰ ছাত্ৰী আছে, সেই ছাত্ৰ ছাত্ৰীসকলো যথেষ্ট অসুবিধা বোধ কৰিবলগীয়া হৈছে। আৰু এই মোৰ দেখিছে যে ইয়াত আঁঠুৰ ওপৰলৈকে পানী, যিহেতু বৰষুণৰ মাত্ৰা বৃদ্ধি হৈ আছে, আৰু বৃদ্ধি হোৱাৰ পৰিলক্ষিতত কৃত্ৰিম বানৰ প্ৰকোপ ক্ৰমাৎ বৃদ্ধি পাই আছে। আৰু তাৰ সমান্তৰালকৈ বতৰ বিজ্ঞান কেন্দ্ৰই পুনৰ পাঁচ দিনলৈ বতৰাৰ কথা উল্লেখ কৰিছে, বৰষুণৰ আগজাননী জাৰি কৰিছে, আৰু অধিক ভয়াৱহ হৈ উঠিব মহানগৰীৰ কৃত্ৰিম বান। ধন্যবাদ জনাইছোঁ হীৰক আৰু বিৰিঞ্চি দুয়োগৰাকীকে। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল।
Text headlines আগবঢ়াইছে এভৰিডে মছলা সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু জল এভৰিডে মছলা টেষ্টি হ'ব ভুজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট Text headlines আগবঢ়াইছে এভৰিডে মছলা এইটো মাই থান ষ্টিল নহয় অ' ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল আজি ৰাভা দিৱস জনতাৰ শিল্পী বিষ্ণু ৰাভাৰ মৃত্যু দিৱসত ৰাজ্যজুৰি বৰ্ণাঢ্য আয়োজনেৰে সোঁৱৰিছে জনতাই ৰাজ্যৰ ভিন্ন প্ৰান্তত আয়োজন কৰা হৈছে ৰাভা দিৱসৰ তেজপুৰত বৰ্ণাঢ্য কাৰ্যসূচীৰে কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে ৰাভা দিৱস অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত আৰু শোণিতপুৰ জিলা প্ৰশাসনৰ সহযোগত আয়োজন কৰা হয় ৰাভা দিৱসৰ এই ৰাভা দিৱসৰ অনুষ্ঠানতে আজি প্ৰদান কৰা হ'ব কেইবাটাও ৰাষ্ট্ৰীয় পৰ্যায়ৰ বঁটা সমাজ সংস্কৃতিৰ ক্ষেত্ৰত অনবদ্য অৱদান আগবঢ়োৱা ৰাজ্যৰ 11গৰাকী ব্যক্তিক প্ৰদান কৰা হ'ব বিভিন্ন শিতানত বঁটা 2024 বৰ্ষৰ বিষ্ণুৰাভা বঁটা প্ৰদান কৰা হ'ব ধৰ্মেশ্বৰ নাথ আৰু দুৰ্লভ ভট্টাচাৰ্যক 2024 বৰ্ষৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বঁটা আজান পীৰ বঁটা প্ৰদান কৰা হ'ব আনোৱাৰ হুছেইনক ইয়াৰ লগতে ৰাজ্যিক পৰ্যায়ত কেইবাটাও শিতানত 10গৰাকী লোকক প্ৰদান কৰা হ'ব বঁটা 2024 বৰ্ষৰ অমলপ্ৰভা দাস বঁটা বন্দনা দত্তলৈ চন্দ্ৰপ্ৰভা শইকীয়ানী বঁটা ডক্টৰ সুনীতা চাংকাকুটিলৈ গণেশ গগৈ বঁটা আনিচ উজ্জামানলৈ মামণি ৰৈশম গোস্বামী বঁটা ডক্টৰ কৰবী ডেকা হাজৰিকালৈ চৈয়দ আব্দুল মালিক বঁটা জয়ন্ত মাধৱ বৰালৈ আহমদ আলী বাসকান্দি বঁটা তৰেণ চন্দ্ৰ বড়ো গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱা বঁটা শাশ্বতী ভট্টাচাৰ্যলৈ আৰু বীৰ ৰাঘৱ মৰাণ বঁটা প্ৰদান কৰা হ'ব জীৱেশ্বৰ মৰাণক ৰাভা দিৱসৰ এই কেন্দ্ৰীয় কাৰ্যসূচীত উপস্থিত থাকিব সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা মন্ত্ৰী অশোক সিংঘাল শোণিতপুৰৰ সাংসদ ৰঞ্জিত দত্ত তেজপুৰৰ বিধায়ক তথা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ পুত্ৰ পৃথ্বীৰাজ ৰাভা বিধায়ক পদ্ম হাজৰিকাকে ধৰি আন কেইবাগৰাকীও বিধায়ক এইটো মাই থান ষ্টিল নহয় অ' ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল স্কুল